Hello students, welcome to Oasis Eduzone where we bring to you your favorite daily newspaper analysis. So as in news for the 5th June 2024, we have all such topics, okay? Assam specific news we will get to know about Samriddhi poultry scheme and the ongoing Assam flood. All of mains perspective or discuss coding, right? So let's start today's newspaper analysis. So আমাৰ আজি first news যোনটো আছে সেইটো হ'ল windfall tax. So let's see why it is in news basically. So recently the Indian government has increased the windfall tax, okay, on domestically produced crude oil from this to this. Term to মনত ৰাখিব দৰকাৰ নাই যে কিমানৰ পৰা কিমান বাঢ়িছে। Just এইটো আমাৰ নিউজটো কিয় আহিল যে আমাৰ গভৰ্ণমেণ্টে windfall taxটো বঢ়াইছে on domestically produced যোনটো domestically আমাৰ ইয়াতে produce হয় crude oil. এতিয়া এইটোৰ কি ইম্পেক্ট হয় বা এইটো বস্তুটো কি হয় আমাৰ উইনফল টেক্স ইন নিউজ what does it mean এনেকুৱা যদি question আহে you will be able to answer it, right? So it is a type of tax that is levied on the companies, okay, on the companies or individuals who have unexpectedly and or dramatically gained large profits due to often uh, often due to external factors beyond their control. মানে কিছুমান এক্সটাৰ্নেল কণ্ট্ৰলৰ কাৰণে কেতিয়াবা কোম্পানী হওক বা বিজনেছমেন ইণ্ডিভিজুৱেল হওক সিহঁতে প্ৰফিট বহুত গেইন কৰে, লাৰ্জ এমাউণ্ট অফ প্ৰফিট গেইন কৰে, হয়নে নহয়? তো যিমান প্ৰফিট গেইন কৰে তো টেক্সটো দিয়ে সিহঁতে, তো সেই প্ৰফিটৰ ওপৰত যোনটো টেক্স লাগে ডেট ইজ নন এজ উইনফল টেক্স, অ'কে। আৰু ইট ইজ কমনলি লেভিড অন ইণ্ডাষ্ট্ৰিজ ছাচ এজ অইল গেছ এণ্ড মাইনিং, বিকজ এই তিনিটা ছেক্টৰ যে আছে অইল গেছ এণ্ড মাইনিং, দিছ থ্ৰী earns a huge profit due to their own external factors, okay? তো সেইটো যে পইচা সিহঁতি পায় সেইটো কি কৰে মানে এক্সট্ৰা যোনটো সিহঁতে প্ৰফিট পায় সেইটোৰে কি কৰে? দি পাৰ্পজ ইজ টু কেপচাৰ এ পৰ্চন অফ দ্য এক্সট্ৰাঅৰ্ডিনাৰী প্ৰফিট ডেট কোম্পানীজ মেক এণ্ড ৰিডিষ্ট্ৰিবিউট ইট ফৰ দ্য পাব্লিক গুড। মানে গভৰ্ণমেণ্টে খুজিছে যে এই যে ইমান প্ৰফিট যে গেইন হয় সেইটোৰে এটা পৰ্চন গভৰ্ণমেণ্টে যাতে মানে নিজে পাৰ্পজটো কি কেপচাৰ কৰিব পাৰে, অ'কে। নহ'লে বা এনে জেনেৰেল লাইফত কি হয় যেতিয়া অইল গেছ আৰু মাইনিং কোম্পানীয়ে এক্সট্ৰা যেতিয়া প্ৰফিট গেইন কৰে নহয় তো সেই এমাউণ্টটো যোনটো এক্সট্ৰা এমাউণ্ট হয় সিহঁতে কি কৰে ৰিডিষ্ট্ৰিবিউট কৰে ফৰ দ্য পাব্লিক গুড। তো সেইটোত কি হয় যে ট্ৰান্সপেৰেঞ্চিটো প্ৰমোট হয় নে নহয়? এণ্ড দেন ইকনমিক প্ৰেক্টিচ মানে সিহঁতৰ পৰা সিহঁতে এইটো ভালে কাম কৰে যে পাব্লিক গুডত পইচাটো লগাই আছে, কিন্তু এতিয়া গভৰ্ণমেণ্টে কি কৰিলে উইনফল টেক্সটো বঢ়াই দিলে। তো গভৰ্ণমেণ্টৰ এটা মেজাৰ হয় যে মই বহুত ট্ৰান্সপেৰেণ্ট, আমি বহুত ফেয়াৰ এণ্ড আমাৰ ইকনমিক প্ৰেক্টিচেছ প্ৰতি আমি ৰেচপনচিবল হয়। তো সেইকাৰণে আমি এনাৰ্জি ইণ্ডাষ্ট্ৰী যে প্ৰফিটটো গেইন কৰে সেইটোত আমি লগাইছোঁ উইনফল টেক্সটো বঢ়াই দিছোঁ, অ'কে। চ' ইট ৱাজ আ গভৰ্ণমেণ্ট statement, right? কি strategy কিয় এইটো কৰিছে? It was a strategic measure to promote transparency and fairness and responsible economic practice. তো এইটো মন দিব যে এইটো কোম্পানী আৰু ইণ্ডিভিজুৱেলে মাজত সেই টেক্সটো মানে লেভি কাৰ মাজত হয়, কাৰ ওপৰত হয়? কোম্পানীজ এণ্ড ইণ্ডিভিজুৱেলছ, মেইনলি অইল গেছ এণ্ড মাইনিং কোম্পানীজবোৰ, অ'কে। এণ্ড সিহঁতে আগত কি কৰা আছিলে ৰিডিষ্ট্ৰিবিউট টু পাব্লিক গুড, সিহঁতে কয় আৰু যে আমি যিমান মেক্সিমাম পাওঁ সেইটো আমি ৰিডিষ্ট্ৰিবিউট কৰোঁ, অ'কে। কিন্তু এই যে এতিয়া ইনক্ৰিজ কৰিলে উইল ইম্পেক্ট দ্য প্ৰফিট অফ অইল কোম্পানীজ, অবভিয়াছলি এক্সট্ৰা প্ৰফিটত টেক্সটো বঢ়াই দিছে তো সিহঁতৰ প্ৰফিটটো কমি যাব, হয় নে নহয়? অপাৰেটিং ইন ইণ্ডিয়া এণ্ড ৰিডিউচ দেয়াৰ আৰ্নিংছ। তো এতিয়া কি হয় আমাৰ কি ইম্পেক্ট হ'ব পাৰে? তো আমি তাৰ কাৰণে জানিব লাগিব উইনফল টেক্সৰ বেনিফিটটো কি হয়। এইটো আমাৰ গভৰ্ণমেণ্টে কি মানে উইনফল টেক্সত কি আমাৰ বেনিফিট হয় সেইটোতো জানি লওঁ, যে আমি ইম্পেক্ট কি হ'ব সেইটো বুজিলোঁ, যে অইল কোম্পানীয়ে ক'ব যে আমাৰ প্ৰফিটটো যেতিয়া কমি যাব তেতিয়া আমি কেনেকুৱা ৰিডিষ্ট্ৰিবিউট কৰিম মানুহৰ মাজত, তো সিহঁতৰ এইটো ষ্টেটমেণ্ট থাকে। তো এইটো কণ্ট্ৰভাৰ্চিটো আমাৰ এক্সামত কামত নাহে, উই হেভ টু ন' দ্য বেচিক থিংছ ৰিগাৰ্ডিং উইনফল টেক্স, ৰাইট? তো বাকী উইনফল টেক্সৰ বেনিফিট কি হয়? গভৰ্ণমেণ্টৰ ৰেভিনিউটো বুষ্ট কৰিব, অবভিয়াছলি, হয়নে নহয়? টেক্সটো বঢ়াই দিছে গভৰ্ণমেণ্টে বেছি পইচা পাব। প্ৰভাইড পাব্লিক ছাৰ্ভিচ এণ্ড আদাৰ বেনিফিট টু দ্য চিটিজেন, যেতিয়া গভৰ্ণমেণ্টে বেছি পইচা পাব তেতিয়া আমাৰ টেক্স যে লয় গভৰ্ণমেণ্টে সেইটোৰ পৰা কি কয় যিমান ছ'চিয়েল ৱেলফেয়াৰ স্কিম সেইটোতে লগায়, হয়নে নহয়? তো ইট উইল প্ৰভাইড পাব্লিক ছাৰ্ভিচেছ। দেন উইনফল গেইন কেন ৰিপে ইণ্টাৰেষ্ট বিয়াৰিং কনজিউমাৰ, ৰাইট? ইউজ কোনটো ক্ষেত্ৰত কৰা যাব? ইণ্টাৰেষ্ট বিয়াৰিং কনজিউমাৰক ৰিপে কৰাটো ইউজ হ'ব পাৰে,
ঠিক আছে। তাৰপিছত গ'ল্ড ডিপজিটত আমি উইনফল যোনটো প্ৰচিডছ আহিব সেইটো আমি গভমেণ্টে কি কৰিব পাৰে, ইনভেষ্ট কৰিব পাৰে। চ' দিজ আৰ চাম বেচিক, এইটোতো বেচিক, এইটো মনত ৰখাৰ সেয়া নহয় যে কুৱেশ্যন ষ্টেটমেণ্ট আহিলে ইউ উইল বি এবল টু আনচাৰ কি এটা টেক্সেৰে কি কি বেনিফিট হ'ব পাৰে, মানে গভমেণ্টৰ ঠাইত পইচা যদি বেছি আহে ৰেভিনিউটো কি কি কৰিব পাৰে, তো এইবোৰ বস্তু বেচিক বস্তু হয়, এইবোৰ ষ্টেপছ ল'বই, হয়নে নহয়। তো আই হোপ ইউ are clear with this topic of windfall tax, right? এতিয়া যে নেক্সট নিউজ হয় এছিয়ান ডেভেলপমেণ্ট বেংক। তো নিউজত কিয় আছে, বিকজ আমাৰ গভমেণ্ট অফ ইণ্ডিয়া এছিয়ান ডেভেলপমেণ্ট বেংক চাইন কৰিছে ইমান মিলিয়নৰ এটা পলিচি। অ'কে, তো ইমান নম্বৰ মনত ৰখাৰ আপোনাৰ দৰকাৰ নাই, অ'কে, বাট আই হেভ ৰিটেন ইট ফৰ ইয়ৰ অ'ন আইডিয়া, নিউজ পেপাৰৰ পৰা লৈছোঁ, চ' এইকাৰণে that is based loan to strengthen Indian health system preparedness and respond capacity to future pandemic. Okay, health system er babe government of India আৰু Asian Development Bank এ loan মানে কি signed a 170 million wala loan, okay, for the health system preparedness and pandemics. তো এইটো আমি GS paper 2 যেতিয়া health based কিবা question আহে you can quote it as example under steps taken by government, okay. So এইটো এছিয়ান ডেভেলপমেণ্ট বেংকটো কি হয়, ইট উইল মানে এইটো প্ৰগ্ৰামৰ আণ্ডাৰত উইল বি এলাইনড উইথ ইণ্ডিয়াজ নেশ্যনেল হেল্থ পলিচি 2017 প্ৰধানমন্ত্ৰী আয়ুষ্মান ভাৰত হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ মিছন, that is PM Abhim, that again national one health mission and efforts to strengthen human resource for health. Obviously যেতিয়া হেল্থ চিষ্টেম প্ৰিপেয়াৰনেছটোৰ কাৰণে আমাৰ প্ৰিপাৰেশ্যন হ'ব, সেইটোৰ এডভান্সমেণ্টৰ কাৰণে এটা বস্তু means deal hoise, policy sign hoise, so obviously they will be aligned with such national health policies available in our country, right? তো এইটো basic. Then it will set up কি কি কৰিব, এইটো আমি অলপ জানিলো, laboratory set up কৰিব যাতে infectious disease যোনটো হয় সেইটো surveillance টো ভালকে কৰিব পাৰে state, union আৰু metropolitan levels ত, okay. Then it will build robust data system যাতে আমি coordinate interstate, কেতিয়াবা সেই covid ডেংগু কেছ এইবোৰ হয় দিল্লীত কিমান হৈ আছে, গুৱাহাটীত কিমান হৈ আছে, সেইবোৰ কিমান কোঅৰ্ডিনেটটো আমি কেনেকুৱা বেছি কৰিব পাৰিম for the poor, women and other vulnerable group if we have the data system. So robust data system is one of the goal behind such project, okay. Then it will regulate and maintain standards of education, service and professional conduct of nurse, midwife, allied worker. মানে overall যোনটো এটা hospital, এটা healthcare system not only depends on doctor, right, depends on midwives, nurses, workers. তো গোটেইখিনি আমাৰ এইটো comprehensive development by giving the regulation and maintenance standard of education service and conduct, okay, from all these things. তো এইটো হৈ গ'ল আমাৰ নিউজ বেচিছত কারেন্ট এফেয়ার্স। এটি আমি অলপ জানিলো প্রিলিমস পার্সপেক্টিভ, এইটো আপুনি মেইনছত এক্সাম্পল এজ এন এক্সাম্পল ইউ কেন কোট ইট, অ'কে, দিছ থিংছ অল দিছ থিংছ। এতিয়া আমি জানিলো যে প্ৰিলিমছ পাৰ্সপেক্টিভত কেতিয়া আহে, আহিছেও প্ৰিভিয়াছ কুৱেশ্যনত এবাউট এছিয়ান ডেভেলপমেণ্ট বেংক। তো সেইটো কি হয়, ইটছ এ মাল্টিলেটাৰেল ইনষ্টিটিউট, কি এম কৰে টু ৰিডিউচ পভাৰ্টি ইন এছিয়া এণ্ড পেচিফিক থ্ৰু ইনভাইৰনমেণ্টেলি ছাষ্টেইনেবল গ্ৰোথ, অ'কে, কি কৰে পভাৰ্টি ৰিডিউচ কৰাৰ কাৰণে ফৰ এছিয়া এণ্ড পেচিফিক, ৰাইট। ফাউণ্ডেড কেতিয়া হৈছিলে, ফাউণ্ড কেতিয়া হৈছিলে 1966, হেডকোৱাৰ্টাৰ ক'ত আছে, মণ্ডালুয়ং, ফিলিপিনছ, ৰাইট। এইটো ইমান আপুনি চাই ল'ব যে কেইটা কি কি আছে, 31 ফিল্ড অফিচ আছে এৰাউণ্ড দ্য ৱৰ্ল্ড, অ'কে, 68 মেম্বাৰ্ছ, য'ত ৰিজনেল মেম্বাৰো আছে, নন ৰিজনেল মেম্বাৰো আছে। তো য়েল্ল' পাৰ্টখিনি যোনটো হয়, দিজ আৰ অল ADB বেংকৰ মেম্বাৰ এণ্ড দিছ ইজ দ্য হেডকোৱাৰ্টাৰ, অ'কে, ফিলিপিনছ। দেন ADB work include কি কি কাম কৰে, supporting project in developing member countries that create economic and development impact, এইকাৰণে আমাৰো developing member countries হওঁ আমি, হয়নে নহয়, তো আমাৰো হেল্প কৰিছে। then providing loan and technical assistance, obviously এইটোৱে কৰিছে। then advisory service and knowledge support, again this is the most common thing. Then a climate change action plan that promoted just in transition to a low carbon and climate resilient, মানে climate change এর ওপৰত, knowledge ওপৰত, তাৰপিছত লোন আমাক দিয়ে ফিনান্সিয়েল যোনটো সাপোর্ট হয়, হয় না। দেন আমাৰ ইকনমিক আৰু ডেভেলপমেন্টৰ ইম্পেক্ট যোনটো থাকিব সেইটো ডেভেলপিং নেশ্যনছকো হেল্প কৰিব। so these are all basic tidbits of ADB, and for mains GS2 you can quote this as an example, you will get that extra mark, okay. Then আমাৰ next news আছে Codex Alimentarius Commission,
তো এইটো নিউজত কিয় আছে? Because India recently participated in the 86th session of the Executive Committee of Codex Alimentarius Commission, that is CAC. Okay, তো 86 সেশনত আমাৰ ইণ্ডিয়া পাৰ্টিচিপেট কৰিছে। ক'ত হৈছে? ৰোম। অ'কে, তো CAC টো কি হয়? ইণ্টাৰনেশ্যনেল ফুড ষ্টেণ্ডাৰ্ড বডি হয়। মানে আপুনি এইটো পিকচাৰটো মনত ৰাখিব, খানা ৰিলেটেড কিবাটো হ'ব। অ'কে, তো CAC ইজ বেচিকেলি ইণ্টাৰনেশ্যনেল ফুড ষ্টেণ্ডাৰ্ড বডি। ষ্টেব্লিছ কাৰ দ্বাৰা হৈছে? জইণ্টলি বাই ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন এণ্ড ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন WHO আৰু FAO। কেতিয়া? 1963। অবজেক্টিভটো কি? কনজিউমাৰ হেল্থটো প্ৰটেক্ট কৰা আৰু ফেয়াৰ প্ৰেক্টিচ হয় যাতে ফুড ট্ৰেডত, ট্ৰেডিং যে হয় খানা ইয়াৰ পৰা ইয়ালৈ আমাৰ ট্ৰেড হয় এটা কাণ্ট্ৰিৰ পৰা এটা কাণ্ট্ৰি, সেইটো আমাৰ ফেয়াৰ যাতে হয় প্ৰেক্টিচটো। অ'কে, তো এতিয়া দ্য এগ্ৰিমেণ্ট অন এপ্লিকেশ্যন অফ চেনিটেৰী এণ্ড sanitary measures of the World Trade Organization recognizes, এইটো কোনে ৰিকগনাইজ কৰে সেইটো ইমান মনত ৰখা দৰকাৰ নাই, কিন্তু সেইটো গম পালে হ'ল আপুনি যে এটা ইনষ্টিটিউটে ৰিকগনাইজ কৰে কোডেক্স ষ্টেণ্ডাৰ্ড এণ্ড আপোনাৰ that is guideline and recommendation as reference standard for international trade and trade dispute settlement. Okay, so codex standards are considered as reference standard for international trade and trade dispute settlement. মানে ট্ৰেড হ'ব নে নহয়, তো কিমান প্ৰেক্টিচ ফেয়াৰ প্ৰেক্টিচ হৈ আছে, হেল্থ ৱাইজ এইটো এপ্লিকেবল হয় নে নহয় প্ৰডাক্টটো, তো সেইটো যোনটো আমাৰ কডেক্স ষ্টেণ্ডাৰ্ড গাইডলাইন আৰু ৰেকমেণ্ডেশ্যন দিব, তেখেতৰ ইমান ইম্পৰ্টেণ্ট যে সেইটোও ইণ্টাৰনেশ্যনেলি একচেপ্ট কৰা যাব। অ'কে, চ' দিছ ইনষ্টিটিউট WTO SPS, অ'কে, ৰিকগনাইজেছ দ্য কডেক্স ষ্টেণ্ডাৰ্ড। অ'কে, সেইটো এটা মনত ৰাখিলে হ'ল যে এইটো যে ৰিকগনাইজড থিং, সেইটো নহয় যে মানে যি আহিলে আৰু এটা কমিশ্যন বনাই দিলে, তেনেকুৱা নহয়। অ'কে, তো ইয়াৰে এতিয়া 189 কডেক্স মেম্বাৰ আছে, মেড অফ 188 মেম্বাৰ কাণ্ট্ৰিজ এণ্ড ইউৰোপিয়ান ইউনিয়ন লৈ আপোনাৰ 189 কডেক্স মেম্বাৰ আছে। ইণ্ডিয়া মেম্বাৰ কেতিয়া হৈছিল? 1964। আৰু এইটো এষ্টাব্লিছ কেতিয়া হৈছিল? 1963। তাৰ 1 year পাছতে আপোনাৰ ইণ্ডিয়া অলৰেডি মেম্বাৰ হ'ল। অ'কে, চ' এইটো যে ছেশ্যন হ'ল, দেট ইজ দ্য 86 ছেশ্যন। অ'কে, ইয়াতে কি হ'ল? ইণ্ডিয়া ষ্ট্ৰংলি ছাপোৰ্টেড দ্য এডভান্সমেণ্ট অফ ষ্টেণ্ডাৰ্ড ডেভেলপমেণ্ট ফৰ ভেৰিয়াছ স্পাইচেছ ইনক্লুডিং স্মল কাৰ্ডামম, টাৰ্মাৰিক এণ্ড ভেনিলা। মানে কি এতিয়া আপোনাৰ CACয়ে কৈছে যে এইকেইটা স্পাইচেছৰ মাজতো সিহঁতে এটা ষ্টেণ্ডাৰ্ড পুট কৰিব। তো সেইটো আমাৰ ইণ্ডিয়াৰ কাৰণে কেনেকুৱা হেল্প হ'ব? অবভিয়াছলি হ'ব, যেতিয়া আমাৰো স্পাইচেছত এটা লেভেল আহি যাব যে CACয়ে কৈছে যে ইটছ ছেফ ফৰ ইউজ এণ্ড ইট হেজ দ্য মিনছ কনজিউমাৰ হেল্থত একো ইম্পেক্ট, বেয়া ইম্পেক্ট নহয়, আমি ফেয়াৰ প্ৰেক্টিচ কৰি আছোঁ, তেতিয়া ইণ্টাৰনেশ্যনেল লেভেলত আমাৰ ইণ্টাৰনেশ্যনেল ট্ৰেডটো স্মুথ হৈ যাব, হয়নে নহয়? উই উইল গেট আ কাইণ্ড অফ ইণ্টাৰনেশ্যনেল ৰিকগনিশ্যন ফৰ আৱাৰ স্পাইচেছ টু, ৰাইট? তো এইটো এটা আমাৰ পজিটিভ ইম্পেক্ট হ'ব এই মিটিঙত যোনটো ডিচিশ্যন। তো বেচিকেলি যদি এক্সামত প্ৰিলিমছত আহে CAC ৰিলেটেড, দেন ইউ কেন ৰাইট মিনছ প্ৰিলিমছত ইউ উইল মাৰ্ক ইট ৰাইট। তো আমি যোনটো এতিয়া পঢ়িলোঁ সেইটোৰ পৰা কি বুজিলোঁ যে হিউমেন হেল্থ প্ৰটেক্ট কৰে, ফুড ষ্টেণ্ডাৰ্ড, কনজিউমাৰ ৰাইট আৰু ফুড ট্ৰেড প্ৰেক্টিচটো যাতে ফেয়াৰ হয়, সেইবোৰ কোনে চায়? CAC, দেট ইজ কোডেক্স এলিমেণ্টাৰিয়াছ কমিশ্যন। অ'কে, চ' দিজ আৰ দ্য থিংছ ৰিগাৰ্ডিং CAC। অ'কে, এতিয়া এক্সামত যদি আপুনি মেইনছতো এইটো ফুড প্ৰচেছিং ৰিলেটেড যদি কিবা আহে, ইউ কেন quote this as an example, okay, as a step taken by government and all these things. Okay, then আছিল আমাৰ নিউজত অভয় মুদ্ৰা। কিয়? বিকজ আমাৰ যোনে লিডাৰ অফ অপজিশ্যন পাৰ্টি হয় ৰাহুল গান্ধী on Monday invoked the Abhay Mudra, the gesture of the raised open palm that is commonly understood as conveying reassurance and freedom from fear. দেখাই পাইছে চাগে নিউজত এনেকুৱা এবাৰ লোকসভা ছেশ্যনত এনেকুৱা চিনাৰিঅ' হৈছিলে, ৰাইট? তো সেইটো পলিটিকেল পাৰ্সপেক্টিভৰ পৰা that is not helpful for our exam point of view, but what is important is Abhay Mudra, because Buddhism is an important part of UPSC or APSC syllabus, right? According to Buddhist legend, Devadatta, a cousin and a disciple of Buddha, ठीक है, तो
সিহঁতে মানে কি হৈছিল, খং কৰিছিলে যেতিয়া মানে ভাবিছিলে যে লৰ্ড বুদ্ধাক যেতিয়া ভিজিট কৰিছিল যে স্পেচিয়েল ট্ৰিটমেণ্ট পাব, এজ হি ৱাজ এ কাজিন এণ্ড অলছ' এ ডিচিপল, বাট স্পেচিয়েল ট্ৰিটমেণ্ট একো পোৱা নাই, যেনেকুৱা চবৰ লগত ট্ৰিট কৰিছিলে লৰ্ড বুদ্ধাই তেনেকুৱাই কৰিছিল। তো সেইটোৰ মাজত খং উঠিছিল কাৰ, দেৱদত্ত। দেন এটা ইনটক্সিকেটেড ৱাইল্ড এলিফেণ্টটো পঠাইছিল যাতে মানে কি লৰ্ড বুদ্ধাক মাৰিব পাৰে বা মানে হাৰ্ম কৰিব পাৰে। কিন্তু তেতিয়া যেতিয়া হাতীটো আহিছিল বুদ্ধ দেৱতালৈ, তেতিয়া কি হ'ল, বুদ্ধ ৰেইজড হিজ হেণ্ড ইন অভয় মুদ্ৰা, দিছ ফৰ্ম, অ'কে, দিছ ইজ দ্য অভয় মুদ্ৰা। অভয় মুদ্ৰা হেণ্ড যেতিয়া বুদ্ধাই ৰেইজ কৰিছিলে, তেতিয়া এলিফেণ্ট ইজ ছেড টু হেভ কাম ডাউন ইমিডিয়েটলি। দেন ইমিডিয়েটলি যোনটো হাতী আহিছিলে একদম ঠাণ্ডা হৈ গ'ল, আৰু সিও সেৱা কৰাৰ নিচিনা এটা প'শ্চাৰ কৰিছিলে হাতীয়ে ইন ফ্ৰণ্ট অফ লৰ্ড বুদ্ধা। তো ইট ৱাজ আ হিষ্টৰী, অ'কে, যে এইটো এটা আমাৰ ইনষ্টান্স আছে আমাৰ এনচিয়েণ্ট হিষ্ট্ৰীত। দেন ইন সংস্কৃত দ্য টাৰ্ম মুদ্ৰা কুড মিন, সংস্কৃতত বেলেগো হ'ব পাৰে, চিল, মাৰ্ক, চাইন, কাৰেঞ্চিও হ'ব পাৰে। মুদ্ৰা আমি কওঁ নহয়, কিতনে মুদ্ৰে মে লায়ে ho, সেনেকুৱা। But Buddhist কনটেক্সটত hand and arm gesture made during the course of ritual practice or depicted in images of Buddhas, Bodhisattvas, etc. মানে বুদ্ধিজম কেছত এইটো হেণ্ড এণ্ড আৰ্ম জেষ্টাৰে হয়। কিন্তু যদি আহে ইন সংস্কৃত দ্য টাৰ্ম মুদ্ৰা মেইন এনেকুৱা যদি আহে, তেতিয়া আপুনি নিউজটো মনত কৰি এইটো নিদিব আৰু বুদ্ধিজমৰ, অ'কে। ইন সংস্কৃত ইট কেন মিন seal, mark, sign or currency also, okay, but in Buddhist context it means hand and arm gesture. তো এইবোৰ কি হয় মুদ্ৰাটো, ডিফাৰেণ্ট জেষ্টাৰ কনভেইং ডিফাৰেণ্ট মুডছ এণ্ড মিনিং, অ'কে, কাৰ, অফ লৰ্ড বুদ্ধা। লৰ্ড বুদ্ধাৰ বেলেগ বেলেগ ষ্টেট অফ ৰিয়েলাইজেশ্যন আছে এটা এটা ফেজ অফ লাইফত। তো সেইটোৱে কিহৰ দ্বাৰা কনভে কৰা আছিলে, দ্য জেষ্টাৰ্ছ উইচ ইজ ন'ন এজ মুদ্ৰা। এণ্ড ক'ত আমাৰ এইটো এপেয়াৰ মানে ডেপিকশ্যন ষ্টাৰ্টেড এপেয়াৰিং ইন দ্য কোনটো আৰ্টত, গন্ধাৰা আৰ্ট, অ'কে, ফ্ৰম দ্য নৰ্থ ৱেষ্টাৰ্ণ এজ অফ ইণ্ডিয়ান ছাবকণ্টিনেণ্ট। তো গন্ধাৰা আৰ্ট এইটো মনত ৰাখিব related to this topic, okay. In the earliest depiction কিমান টাইপৰ মুদ্ৰা আমি দেখা পাওঁ, 4। কি কি হয়, এতিয়া যোনটো পঢ়িলো অভয় মুদ্ৰা, এইটো কি হয়, জেষ্টাৰ অফ ফেয়াৰলেছনেছ, ভয় নোখোৱাটো, অ'কে। দেন ভূমি স্পৰ্শ মুদ্ৰা, আৰ্থ টাচিং জেষ্টাৰ, অ'কে, পৃথিৱীটো মানে আৰ্থ টাচ কৰি আছে লৰ্ড বুদ্ধাই, তেনেকুৱা জেষ্টাৰক কি কয়, ভূমি স্পৰ্শ, ভূমি প্লাছ স্পৰ্শ, অ'কে, সন্ধি বিচ্ছেদ কৰিলে সেইটো ওলাই যায়। দেন ধৰ্ম চক্ৰ মুদ্ৰা, gesture of wheel of dharma, okay, dharma chakra, chakra মনত ৰাখিব, wheel of dharma, wheel chakra, হয় ন। দেন ধ্যান মুদ্ৰা, gesture of ধ্যান মানে কি, meditation, gesture of meditation। তো সেনেকুৱা 4 টাইপ অফ মুদ্ৰা আমাৰ ডেপিকশ্যনত আছে, ৰাইট, এনচিয়েণ্ট। চ' ইট ইজ দ্য বেচিক tidbits of like অভয় মুদ্ৰা নিউজত আছিলে, তো উই শুড ন' এজ এন এছপিৰেণ্ট ৰিগাৰ্ডিং বুদ্ধিজম ৱালা টপিক, ৰাইট। এতিয়া নেক্সট যোনটো আমাৰ নিউজত আছিল, টেলি ৱাইল্ড লাইফ চেঞ্চুৰী, এইটো দুটা নিউজ হয় একচুৱেলি, মই একেলগত দি দিছোঁ, এণ্ড চেনা স্পেক্টেবিলিছ। আগত এইটো চাই লওঁ যে টেলি ৱাইল্ড লাইফ চেঞ্চুৰীটো কিয় আছিল নিউজত, বিকজ আমাৰ জুলজিকেল ছাৰ্ভে অফ ইণ্ডিয়াৰ টিমে কি এটা ডিস্কভাৰ কৰিছে, ফৰেষ্ট ডুৱেলিং ফ্ৰগ, অ'কে, নিউ হৰ্ন ফ্ৰগ স্পিচিছ ডিস্কভাৰ্ড ইন অৰুণাচল প্ৰদেশ, অ'কে, হৰ্ন, তাৰ এটা হৰ্ন আছে, অ'কে, হৰ্ন সেয়া ফ্ৰগ স্পিচিছ, কি নাম দিছে, চেন'ফেৰিছ আপাতানি, অ'কে। তো টেলি ভেলি ৱাইল্ড লাইফ চেঞ্চুৰী ইন নিউজ ক'ত হয়, সেইটো যদি এক্সামত আহে, অৰুণাচল প্ৰদেশ, অ'কে। দিছ চেঞ্চুৰী ৰেঞ্জেছ ইন এলিভেশ্যন ফ্ৰম 1200 to 3000 মিটাৰ, সেইটো আপোনাৰ নলেজৰ কাৰণে যে কিমান হয় কি নহয়, অ'কে। এণ্ড দ্য ফিচাৰ কি কি তাতে, আমাৰ ছাবট্ৰপিকেল এণ্ড টেম্পাৰেট আমাৰ ব্ৰড লিফ এণ্ড কনিফাৰ ফৰেষ্ট দেখা যায় সেইটো এৰিয়াত, ছাবট্ৰপিকেল টেম্পাৰেট ব্ৰড লিফ এণ্ড কনিফাৰ ফৰেষ্ট, অ'কে। আৰু এইটো যে চেন'ফিৰিছ আপাটানি, এইটো নামটো কিয়, আপাটানিটো এটা ট্ৰাইব হয় অৰুণাচল প্ৰদেশৰ, অ'কে। তাতে কি, উইচ প্ৰিডমিনেণ্টলি ক'ত থাকে, ৰিচাইড লোৱাৰ সুবানচাৰী ভেলী অফ অৰুণাচল প্ৰদেশ, right. So it is distributed along the eastern Himalaya and Indo-Burma biodiversity hotspot of the country. So you have to just remember যে এটা নতুন ওৱান হৰ্ন ফ্ৰগ ক'ত পাইছে, অৰুণাচল প্ৰদেশ, নাম কি দিছে, চেন'ফেৰিছ আপাটানি, ইন নিউজ কি হয়, ফ্ৰগ স্পিচিছ হয়, অ'কে। ক'ত পালে, টেলি ভেলি ৱাইল্ড লাইফ চেঞ্চুৰী ইন নিউজ, উইচ প্লেচ, অৰুণাচল প্ৰদেশ, অ'কে। আৰু আপাটানি কিয়, বিকজ আপাটানি ট্ৰাইব ইন নিউজ ক'ত, সুবানচাৰী ভেলী অফ অৰুণাচল প্ৰদেশত পোৱা যায়।
ওকে, এতিয়া আমাৰ নেক্সট নিউজ আছিল সেনা স্পেক্টিভিলিছ। তো কি হয়, সেনা স্পেক্টিভিলিছটো আমাৰ সত্যমংগলম টাইগাৰ ৰিজাৰ্ভ যোনটো তামিলনাডুৰ, তাতে বহুতখিনি এজ এন ইনভেচিভ স্পিচিছ হৈ মানে হ'ল, মানে কি হ'ল একচুৱেলি বুজাই আছো, ইনভেচিভ স্পিচিছ হ'ল এতিয়া কোন, সেনা স্পেক্টিভিলিছ, বিকজ ইট ইজ নট আ নেটিভ স্পিচিছ অফ আৱাৰ কাণ্ট্ৰি, ৰাইট। এইকাৰণে ফৰেষ্ট ডিপাৰ্টমেণ্টে এইটো ক্লিয়াৰ কৰি আছে, মানে গোটেইখিনি has cleared hectare of invasive growth that pose a threat to biodiversity conservation. Okay, তো ইনভেচিভ স্পিচিছ কি হয়, ইকলজিকেল এণ্ড ইকনমিক হাৰ্ম কৰে নিউ ইনভাইৰনমেণ্ট, য'ত সিহঁতি নেটিভ নহয়। তেনেকুৱা এই ফ্লাৱাৰটো ইয়াৰে নেটিভ নহয়। ক'ৰ হয়, নেটিভ চাউথ এণ্ড চেণ্ট্ৰেল আমেৰিকা, য'ত আমাৰ অৰ্নামেণ্টেল প্লান্ট হিচাপত এইটো গ্ৰ' হয়, বিকজ ইট হেজ দ্য ব্ৰাইট য়েল্ল' কালাৰ ইউ কেন চি ইন দিছ পিকচাৰ, ৰাইট। তো এতিয়া দে কম্পিট, ইনভেচিভ স্পিচিছ হ'ল, তো এতিয়া ইনভেচিভ স্পিচিছ কি কৰে, দে আৰ নট নেটিভ, অবভিয়াছলি দিছ ফ্লাৱাৰ ইজ নট নেটিভ টু আৱাৰ কাণ্ট্ৰি, নৰ্থ আমেৰিকা চেণ্ট্ৰেল আমেৰিকাৰ নেটিভ হয়, তো ইট উইল কম্পিট আৱাৰ নেটিভ অৰ্গেনিজমছ, যোনটো অলৰেডি আমাৰ কাণ্ট্ৰিত নেটিভ হয় তাতে, it will alter habitat, it will reduce biodiversity. Same as যেনেকুৱা আপোনাৰ ঘৰত কোনোবা বাহিৰৰ পৰা আহিলে, you got influence sometimes, right? নিজৰ কিবা এটা ভুলি যাওঁ, যদি আমি নিগেটিভলি চাব যাওঁ, পজিটিভ আছে, সেইটো নহয় যে পজিটিভ হয় মানুহ বাহিৰৰ পৰা আহিলে, বাট মই জাষ্ট আপোনাক বুজাবৰ কাৰণে কৈ আছো, কোনোবা আহিলে যোনটো ইমান মেনিপুলেট কৰিছে আপোনাৰ, নিজৰ আপোনাৰ হেবিটেট চেঞ্জ হৈ গ'ল, নিজৰ আপোনাৰ যোনটো ট্ৰেডিশ্যন কালচাৰ ইউ ফৰগেট এণ্ড অল দোজ থিংছ, তো তেনেকুৱা বস্তুৱে ধৰি লওক আৰু যে বাহিৰৰ পৰা আহি নেটিভ যোনটো অৰ্গেনিজম সিহঁতক যোনটো ডিষ্টাৰ্ব কৰে, হেবিটেট বদলায় আৰু কি কৰে, দেন ৰিডিউচ বায়'ডাইভাৰ্চিটি, কোন হয়, ইনভেচিভ স্পিচিছ। তো এইটো আমাৰ এতিয়া কোনটো হয়, সেনা স্পেক্টিভিলিছ। তো এইটো যদি ইমান মানে বাহিৰৰ কাণ্ট্ৰিৰ পৰা অনা কিয় গৈছিলে, তো এইটো অনা গৈছিলে এজ শ্বেড ট্ৰিজ ফৰ কফি এণ্ড ফায়াৰউড ইন দ্য কাণ্ট্ৰি। অ'কে, তো এইকাৰণে আমাৰ যাতে কফি প্ৰডাকশ্যনত এজ শ্বেড ট্ৰি সিহঁতে কাম কৰিব পাৰে, বাট তেতিয়ালৈকে হোৱা নাছিল, বাট চুন ইট বিকাম এ থ্ৰেট এজ নেনভেটিভ ট্ৰি স্পিচিছ। এতিয়া IUCN ৰেড লিষ্টটো কি হয়, সেনা স্পেক্টিভিলিছৰ লিষ্ট কনচাৰ্ণ। অ'কে, তো সেইটোৱে হয়, it affects germination and growth of our native species, right? তো এইটো এটা নিউজত আছিলে, ইনভাইৰনমেণ্টত চিলেবাছ আছে, এইবোৰ আহিয়ে থাকে, আৰু পাষ্ট ইয়াৰ পেপাৰতো আহিছে ইনভেচিভ স্পিচিছ, কোনটো ইনভেচিভ স্পিচিছ ইন নিউজ এণ্ড কি সিহঁতৰ ৰোল। তো এইটো মনত ৰাখিব, সেনা স্পেক্টিভিলিছৰ ওপৰত ক'ত পোৱা যায়, এণ্ড অলছ' সত্যমংগলম টাইগাৰ ৰিজাৰ্ভ কোনটো ষ্টেটত আছে, ইউ হেভ টু ৰিমেম্বাৰ। দেন নেটিভ টু উইচ প্লেচ, নেটিভ টু ইণ্ডিয়া বুলি দি দিব, মাৰ্ক নকৰিব, ইট ইজ চাউথ এণ্ড চেণ্ট্ৰেল আমেৰিকা, right? Least concern in IUCN and all these things. I hope you understood the concept behind these two topic, right? এতিয়া আমাৰ next কি হয়, Assam specific। এতিয়া এইটো নিউজত আছিলে phase 2 of Samriddhi poultry scheme launched। তো এতিয়া সমৃদ্ধি পোল্ট্ৰি স্কিমটো কি হয়, ইটছ এন ইন'ভেটিভ এপ্ৰ'চ ফৰ কিহৰ কাৰণে, ইকনমিক ডেভেলপমেণ্ট চবৰ কাৰণে নেকি, নহয়, ফৰ দ্য ৰুৰেল উইমেন, অ'কে, অফ আছাম থ্ৰু কি, মডেল এগ ভিলেজ, right? Model egg village related to Samriddhi poultry at Bongsor Gandhamo cluster under Swalkusi development block of Kamrup Metro district, okay? তো project fund কাৰ দ্বাৰা কৰা গৈছে, চিটা আছাম, চিটা মানে কি, SITA, State Innovation and Transformation Ayog, okay? And implement কোনে, এইটো project টো fund কৰিছে চিটা মানে SITA and will be implemented by, that is Bongsor Gandhamo cluster under Swarkusi development block, and project to কাৰ দ্বাৰা has been taken up by Directorate of Research Veterinary, Assam Agriculture University, Khanapara, Guwahati, okay? So এইটো কিহৰ কাৰণে হেল্প হয়, it will improve gender mainstreaming, capacity building, skill development of কাৰ, rural women, okay, on improved layer farming, আৰু it will increase the consumption of egg। যেতিয়া এইটো ইমান হ'ব, তো এগ প্ৰডাকশ্যন হ'ব, তেতিয়াহ'লে কনজামশ্যনটো বাঢ়ি যাব, হয় নে নহয়? তো দেট উইল গিভ আ নিউট্ৰিশ্যনেল চিকিউৰিটি, অলছ' ইট উইল বুষ্ট কি, ইকনমিক ষ্টেটাছ অফ আ ফেমিলি। তো এইটো ছেল্ফ এমপ্লয়মেণ্টৰ কাৰণেও হেল্প আছে, লাইভলিহুড চিকিউৰিটিৰ কাৰণেও হেল্প হয়, আৰু নিউট্ৰিশ্যনেল চিকিউৰিটিৰ কাৰণেও এইটো প্ৰজেক্ট হেল্প হয়। দিজ আৰ দ্য বেচিক থিংছ অফ Samriddhi poultry scheme. Now it's a very one কি কয়, নিগেটিভ চিটুৱেশ্যন ক'ব পাৰে,
হয় নে নহয়? বা a serious situation, a threat to our state, right? That is the flood situation going on. তো এইটো হৈ গ'ল আমাৰ এতিয়া মেইনছৰ এক্সামত আপুনি ইউজ কৰিব পাৰে। তো মই এনে জাষ্ট ডিছকাছ কৰি আছোঁ। মেইনছৰ বাকী যোনটো আপোনাৰ থিয়ৰিটিকেলি হয় সেইটোতো লিখিবই, বাট ৱাই আছাম? বিকজ দ্য ফানেল শ্বেপ অফ ষ্ট্ৰাকচাৰ এই যে ৰিভাৰ আহিছে ইয়াৰ পৰা, ছাইডত অৰুণাচল, নাগালেণ্ড, হয় নে নহয়, মণিপুৰ, মিজোৰাম, তাতে কি হয়, পাহাৰ হয়। তো পাহাৰৰ পৰা গোটেই পানী ইয়াতে আহে। অলছ' দ্য অৰিজিন ব্ৰহ্মপুত্ৰ তিব্বেতৰ পৰা যেতিয়া ইয়ালৈ সোমায় তেতিয়া ইমান ফ'ৰ্চত আহে, তিব্বেত ইজ ইন 5,000 মিটাৰ এণ্ড ইট ইজ 100 মিটাৰ। তো 5,000ৰ পৰা 100 যেতিয়া কিমান স্পীড থাকিব পানীৰ, সেইটোও হয় যে পানী বহুত হৈ যায়। প্লাছ ইমান ট্ৰিবিউটাৰিজ আছে ব্ৰহ্মপুত্ৰৰ, ট্ৰিবিউটাৰিজৰ পৰা আৰু পানী আহে, হয় নে নহয়? তো সেইকাৰণে পানীটো বাঢ়ি যায়। আৰু প্লাছ যেতিয়া ইমান ওপৰৰ পৰা আহে, ইমান লং জাৰ্ণি, দেন ইট ব্ৰিংছ আ লট অফ ছেডিমেণ্ট। তো নদীটোৰ তলত ইমান ছেডিমেণ্টছ, ইমান বোকা এইবোৰ হৈ থাকে যে পানীৰ লেভেলটো অলৰেডি ইয়াতে যোনটো হ'ব পাৰিছিল, এতিয়া আমাৰ ইয়াতে অলৰেডি লেভেলটো বাঢ়াই থাকে। তো ফ্লাড হ'লে কি হয়, বেছি হৈ যায় পানীটো, right? So these are some geographical factor you have to consider while answering, because flood disaster management আমাৰ UPSC APSC দুটাত আছে, জেনাৰেল ষ্টাডিজ পেপাৰত আছে। কিন্তু অসমৰ কাৰণে আপুনি অলপ অসম বেছটো লিখিব লাগিব, জিঅ'গ্ৰাফিকেল ইম্পেক্ট, why it is in Assam already, man-made reasons তো হয়, drainage facility and all those things, environmental degradation এইবোৰ also হয়, কিন্তু জিঅ'গ্ৰাফিকেল যোনটো নেচাৰেল হয় সেইটো, আৰু আৰ্থকুইক ৰিজন আমাৰ হয়, আৰ্থকুইক জ'ন হয়, সেইটোৰ কাৰণে টেকটনিক প্লেটছ বহুত মুভমেণ্ট হয়, সেইটোৰ কাৰণেও বহুত আমাৰ ৰিভাৰৰ এৰিয়া মিনছ পাথবোৰ চেঞ্জ হৈ থাকে, ৰাইট? তো তেনেকুৱা বস্তুবোৰ আপুনি লিখিব মেইনছ এক্সামত। অ'কে, আই হোপ ইউ গট দ্য পইণ্ট। এইটো জাষ্ট এটা মেইনছ ফেক্ট অফ দ্য ডে আছিলে, এণ্ড আই ডিছকাছড হাউ টু ৰাইট দ'জ বেছিক টিডবিটছ, ৰাইট? এতিয়া আজিৰ কুইজ ফৰ দ্য ডে, এইটো আনচাৰ দিব। আই হোপ ইউ উইল বি এবল টু আনচাৰ আফটাৰ ৰিডিং টুডেজ, আফটাৰ গোয়িং থ্ৰু টুডেজ এনালাইচিছ, ৰাইট? এইটো 2010ত অলৰেডি আহিছিল, সেইকাৰণে আজি নিউজটোত মই এইটো টপিকটো লৈছিলোঁ, হিণ্টো দি দিলোঁ। এতিয়াতো আনচাৰ দিব কাইণ্ডলি, অ'কে, কমেণ্ট ছেকশ্যনত। যোৱাকালিৰ আনচাৰটো কি আছিল? দ্য মাৰ্চ অডিচি ৰিচেণ্টলি ইন নিউজ ৱাজ লঞ্চড বাই, বিকজ ইট ৱাজ ইন নিউজ, নাছা হয়, অ'কে? চ' দেট ৱাজ ইট ফৰ টুডেজ ছেশ্যন, অ'কে? এতিয়া এইটোতো আমাৰ চলি আছে এটা ইনিচিয়েটিভ, উই হেভ টিল নাও কভাৰ্ড 15 ইম্পৰ্টেণ্ট টপিকছ অফ কাৰেণ্ট ইভেণ্টছ ফৰ GS পেপাৰ 5, okay? So if you are interested, you can still join, okay? All information are here. Also you can message for the information, and regarding you will get the PDF with keywords and all, so that it will be easier for your revision. So that's it for today, guys. Till then, take care and happy studying, and be safe in such the scenario of Assam flood going on, okay? So take care.